চাহ বাগিচাৰ শ্ৰমিকসকলৰ দৰমহা ডিজিটেল পদ্ধতিৰে একাউণ্টত দিয়াৰ ব্যৱস্থা হোৱাৰে পৰা বহু শ্ৰমিক উপকৃত হৈছিল যদিও নিজৰ দৰমহাৰ টকাখিনি সময়মতে উলিয়াবলৈ পৰা নাছিল। এ টি এম কাৰ্ড থকাৰ পাছতো কোনো ধৰণৰ টকা উলিওৱা এ টি এম মেচিনৰ ব্যৱস্থা নাছিল। শ্ৰমিকসকলৰ এনে অসুবিধাৰ প্ৰতি লক্ষ্য ৰাখি বাগিচাৰ পৰিচালক পক্ষ আৰু হিংৰিজান চাহ বাগিচাস্থিত ইউনিয়ন বেংক গ্ৰাহক সেৱা কেন্দ্ৰৰ সহায়কৰ প্ৰচেষ্টাত হিংৰিজান চাহ বাগিচা মৰাণ ৰাঙলী পথৰ কাষত এ টি এম স্থাপন কৰা হয়। এ টি এমটো সম্পূৰ্ণ ধৰ্মীয় পূজা পাঠেৰে দুৱাৰ মুকলি কৰে খোৱাং চাহ বাগিচাৰ উপ পৰিচালক অপূৰ্ব চুতীয়া ডাঙৰীয়াই। দুৱাৰ মুকলি অনুষ্ঠানত হিংৰিজান চাহ বাগিচাৰ পৰিচালক সঞ্জীৱ গগৈ, সহ পৰিচালক বিষ্ণু শৰ্মাৰ লগতে বাগিচাৰ কৰ্মচাৰী, উপ কৰ্মচাৰী, শ্ৰমিক আৰু স্থানীয় ব্যক্তিসকল উপস্থিত থাকে। আমি বিশেষকৈ আমি বিশাল সিঙক আমি ধন্যবাদ জনাব বিচাৰিছোঁ। আৰু আমাৰ কোম্পানীৰ পৰিচালক, প্ৰধান পৰিচালক আহিছে, খোৱাং চাহ বাগিচাৰ পৰিচালক আহিছে। তেখেতলোকৰ সহযোগত আমাৰ যি এটা সমস্যা আছিলে সেই সমস্যাটো আজি সমাধান হৈছে। আৰু আমি এটা এ টি এম নহয় আৰু 4-5টা তেনেকুৱা ধৰণৰ যদি এ টি এম হ'ব তেতিয়া আমাৰ চাহ বাগানৰ মানে সুবিধা হ'ব আৰু সমস্যাখিনি আমাৰ সমাধান হ'ব। সমস্যা মানে বিশেষকৈ আমাৰ চাহ শ্ৰমিকৰ সমস্যা আছিলে, আমাৰ যিবিলাক মানে এ টি এম নাছিলে, আধাৰ কাৰ্ড লৈ পে'মেণ্ট ওলাব গৈছিলে, ক'ৰবাত গৈ পে'মেণ্ট ওলাব লাগিছিলে। সেই হিচাপে এতিয়া এ টি এমটো পোৱাৰ কাৰণে আমাৰ মানুহখিনি বৰ সুবিধা হৈছে। আৰু আমি আশা কৰিছোঁ যাতে আৰু তেনেকুৱা দুটামান যদি এ টি এম ইয়াত হৈ যায় তেতিয়াহ'লে আমাৰো সুবিধা হ'ব বুলি আমি হেৰি ইয়াৰ প্ৰথমতে মই কি কয় এইটো আমাৰ উদ্ভূতক বিশাল সিং তেখেতক ধন্যবাদ জাচিব বিচাৰিছোঁ। বহুত দিনৰ তেখেতৰ চেষ্টা আছিলে, আমাকো তেখেতে বহুতবাৰ ৰিকুৱেষ্ট কৰিলে, তাৰপিছত আজি গৈ পিনে সেই যিখিনি সুবিধা বাগানৰ মানুহে পাব লাগে সেইখিনি তেওঁ দিবৰ কাৰণে সক্ষম হৈছে। আমি তেখেতক ধন্যবাদ জাচিছোঁ যে কি কয় এইটো তেওঁৰ লগতে বাগানৰ মানুহৰ লগতে তেওঁৰো এটা সংস্থাপন হওক, সেয়ে আশা ৰাখিলোঁ। আৰু তেখেতক ভগৱানৰ ওচৰত প্ৰাৰ্থনা জাচিছোঁ যাতে তেখেতৰ যি প্ৰয়াস সেই প্ৰয়াস আগলৈও আৰু ভাল হওক, এই কামনা কৰিলোঁ। আমি বহুত দিনৰ পৰা কোম্পানীক দাবী জনাই আহিছিলোঁ যে আমাৰ চাহ শ্ৰমিক কাম কৰি তেওঁলোকৰ পাবলগীয়া দৰমহা তেওঁলোক গৈছিলে মৰাণ টাউনৰ পৰা ওলোৱাৰ ব্যৱস্থা হৈছিলে। কোনোবাই চি এছ পি নিজৰ ব্যক্তিগতভাৱে ৰাখিছে, তেওঁলোকৰ ঘৰত গৈ পইচা উলিয়াব লগা হৈছিলে। তেনেকুৱা শ্ৰমিক ৰাইজৰ বহুত দিনৰ এটা প্ৰস্তাৱ আছিলে যে আমাৰ কোম্পানী যেতিয়া আমি কাম কৰিছোঁ, কোম্পানীয়ে আমাৰ দৰমহা দিয়াৰ ব্যৱস্থা এখন এ টি এমৰ ব্যৱস্থা কৰি দিব লাগে। আজি আমাৰ খোৱাং চাহ বাগিচাৰ পৰিচালক তেখেত পৰিচালক জ্যেষ্ঠ পৰিচালক তেখেত আমাৰ ইয়াত আহি উপস্থিত হৈছে। আমাৰ ইউল কোম্পানীৰ জ্যেষ্ঠ পৰিচালক তেখেত সহায় সহযোগ, তেখেতৰ সহায় সহযোগ, আমাৰ হিংৰিজান চাহ বাগিচাৰ পৰিচালকৰ সহায় সহযোগত আজি এই হিংৰিজান চাহ বাগিচাৰ আমাৰ মৰাণ যোৱা সমীপ ৰাস্তাৰ কাষত এখন এ টি এমৰ ব্যৱস্থা কৰি দিয়া হ'ল। গতিকে আমি ইউল কোম্পানীক অসম চাহ মজদুৰ সংঘৰ তৰফৰ পৰা আমাৰ বাগিচা কৰ্তৃপক্ষক ধন্যবাদ জনাইছোঁ। মৰাণৰ পৰা ৰাজু মিশ্ৰা, ৰিপৰ্ট এনিফাৰ 24। এনিভাৰত 24ৰ প্ৰথম প্ৰয়াস জুবিন গাৰ্গৰ গীতৰ প্ৰতিযোগিতা। জুবিনৰ গানে কি আনে? অডিশ্যনৰ বাবে যোগাযোগ কৰক 8638661821 আৰু 8812831556 নম্বৰত। এনিভাৰত 24 উদ্যোগত এটা নতুন সংগীতৰ প্ৰতিযোগিতা আয়োজন কৰা হৈছে য'ত মোৰ গানৰ প্ৰতিযোগিতা হ'ব। আপোনালোকে তাত প্ৰতিযোগী হিচাপে আহিবলৈ পাৰিব আৰু মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা জনাইছোঁ। আৰু অনুষ্ঠানটোৰ নাম হৈছে গানে কি আনে। সকলোকে মৰম জনাইছোঁ, সকলোৱে আহক, ইয়াত অংশগ্ৰহণ কৰক। থেংক ইউ ভেৰি মাচ, লাভ ইউ। আপোনাৰ ঘৰখন আৰু অফিচ চালে চকুৰুৱাকৈ সজাওক। আজি আহক সকলো ধৰণৰ অত্যাধুনিক ফাৰ্নিচাৰৰ বাবে চিটি ফাৰ্নিচাৰ 6 মাইল গুৱাহাটী। আমাৰ ঠিকনা 6 মাইল পাঞ্জাবাৰী ৰোড, পুৰবিদাৰীৰ সন্মুখত, গুৱাহাটী। আমাৰ যোগাযোগ নম্বৰ 9435013969।